গুৱাহাটী নলবাৰী যোৰহাট ৰাজ্যৰ তিনিখন আই টি আইৰ গুদামত অসম দক্ষতা বিকাশ বিভাগৰ 6 কোটি টকীয়া সা সম্পত্তি। ছবছৰে পেকেটৰ ভিতৰতে আবদ্ধ নৱনিৰ্মিত আই টি আইৰ অত্যাধুনিক সা সঁজুলি। নৱনিৰ্মিত আই টি আই মুকলি নহওঁতেই জহিক হৈ গৈছে সামগ্ৰী। পিছে কিহৰ বাবে প্ৰতিষ্ঠান মুকলিৰ ছবছৰ পূৰ্বে ক্ৰয় হৈছিল সা সামগ্ৰী? কাৰ ন্যস্ত স্বাৰ্থ সিদ্ধিত প্ৰতিষ্ঠান মুকলিৰ পূৰ্বে ব্যয় হৈছিল চৰকাৰী ৰাজকোষৰ 6 কোটি টকা? ৰাজ্যৰ এনে বহুকেইখন আই টি আইৰ প্ৰতিষ্ঠানৰ গুদামত এতিয়াও পৰি আছে এই কৌটি কৌটি টকাৰ সা সামগ্ৰী। পিছে ৰহস্যজনকভাৱে 2011 চনত বিলাসী আঁচনিৰ এই গ্ৰহণ কৰা পদক্ষেপৰ পিছতে সামগ্ৰী ক্ৰয় কৰা হৈছিল ঠিকেই, কিন্তু যিসমূহ প্ৰতিষ্ঠান আছে সেই প্ৰতিষ্ঠানসমূহত ব্যৱহাৰ কৰা নহ'ল। কিহৰ বাবে ব্যৱহাৰ কৰা হোৱা নাই আৰু কিদৰে পৰি আছে, কিহৰ বাবে এই অংক মতা অংকৰ কমিছন চলিছিলে, সেয়া পৰৱৰ্তী সময়ছোৱাত ৰহস্যজনক। একমাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্টে ফাদিল কৰিছিল গুৱাহাটী আই টি আইৰ গুদামত জহি খহি যোৱা অত্যাধুনিক ব্যয়বহুল সামগ্ৰীৰ দৃশ্য। পিছে সেয়াই শেষ নহয়, ইয়াৰ উপৰিও গুদামত পৰি আছে মুঠ 4 কোটি টকাৰ সামগ্ৰী। একেখন প্ৰতিষ্ঠানৰ 7টাকৈ ট্ৰেডৰ সকলো সা সৰঞ্জাম, প্ৰতিটো গুদামত একোখন নৱনিৰ্মিত প্ৰতিষ্ঠানৰ অত্যাধুনিক সা সঁজুলি। পিছে নৱনিৰ্মিত প্ৰতিষ্ঠান মুকলিৰ পূৰ্বে সামগ্ৰী ক্ৰয়ৰ ৰহস্য কি? কিহৰ বাবে প্ৰতিষ্ঠান নিৰ্মাণ নোহোৱাকৈ সা সঁজুলি ক্ৰয় কৰিছিল? 2011 চনতে সামগ্ৰীসমূহ ক্ৰয় কৰাৰ আঁৰত কোন? ক্ৰয় কৰা সামগ্ৰীৰ ওপৰত কমিছন নে আন কিবা? অম্লান বৰুৱা 2011-2013 বিভাগটোৰ এই সময়ৰ সঞ্চালক আছিল। মনালিছা গোস্বামী 2013-2014, বিচি বৰুৱা 2014, বিচি ফুকন 2015-2016, ঋতুৰাজ বৰুৱা 2017-2 বৰ্তমানলৈকে এইসকল সঞ্চালকৰ দিনতে ক্ৰয় কৰা হৈছিল সকলো সা সামগ্ৰী। অভিযোগ অনুসৰি ঠিকাদাৰৰ পৰা লাভ কৰা কমিছনৰ অংকত অধিক মূল্যত প্ৰতিষ্ঠানৰ আন্তঃগাঁথনি নিৰ্মাণৰ পূৰ্বে ক্ৰয় হৈছিল সকলো সা সামগ্ৰী, যিসমূহ সদা ব্যৱহাৰৰ অভাৱত এতিয়া জহি খহি গৈছে। পিছে দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনশীলতা প্ৰদৰ্শন কৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে 6 কোটি টকীয়া সা সামগ্ৰী ক্ৰয়ৰ তদন্ত কৰিবনে? জবাবদিহি কৰা হ'বনে সঞ্চালকক? কেমেৰা পাৰ্চন উজ্জ্বলৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।